বাল্য বিবাহ রোধে ময়না প্রকল্পে প্রায় দশ লক্ষ ছাত্রী উচ্চশিক্ষার সুযোগ পাবে আগামী চার বছরে এই ১০ লক্ষ ছাত্রী উচ্চশিক্ষার সুযোগ পাবে বাল্য বিবাহ রোধে ময়না প্রকল্প চালু করা হয়েছে সাংবাদিক সম্মেলনে জানালেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আজ মুখ্যমন্ত্রী সাংবাদিক সম্মেলনে বলেন তিনি যখন দু হাজার সালে অর্থমন্ত্রী ছিলেন তখন আঠারোটি বিশেষ প্রকল্প ঘোষণা করেছিলেন তার মধ্যেই নিযুত ময়না প্রকল্পটি ছিল তিনি তখন বলেছিলেন এই আঠারোটি প্রকল্প ধাপে ধাপে চালু করবেন আজ শুরু হয়েছে নিচুত ময়না প্রকল্প এর ফলে আগামী চার বছরে প্রায় দশ লক্ষ ছাত্রী উচ্চ সুযোগ পাবে মুখ্যমন্ত্রী বলেন প্রধানত বাল্য বিবাহ রুদ্ধে এই প্রকল্পটি চালু করা হয়েছে দু হাজার একটি সমীক্ষায় দেখা গেছে রাজ্যে বিবাহিত মহিলার মধ্যে একত্রিশ শতাংশই কুড়ি থেকে একুশ বছরের মধ্যে মা হয়ে যান তার মানে এইসব মহিলার বিয়ে আঠারো বছরের আগেই হয়ে যাচ্ছে কিন্তু এরপরে তারা নানা রকমের সমস্যার ঝগড়া বিবাদ এবং অশান্তির মধ্যে পড়তে হচ্ছে মেয়েদের নিম্ন ও মধ্য আসামে কম বয়সে মেয়েদের বিয়ে হওয়ার ভয়ঙ্কর চিত্র উঠে এসেছে এইসব অঞ্চলে মেয়েদের বারো থেকে তেরো বছরেই বিয়ে হয়ে যাচ্ছে এবং তাড়াতাড়ি মা হয়ে যাচ্ছে সরকার নানা আইন প্রয়োগ করে তা বন্ধ করার চেষ্টা করেছে কিন্তু এটা আইনি সমস্যা নয় সামাজিক সমস্যা তাই সরকার সমাজ সচেতনতা এবং মেয়েদের মধ্যে শিক্ষা বিস্তারের মাধ্যমে বাল্য বিবাহ রোধের কাজে হাত দিয়েছে মেয়েরা শিক্ষিত হলে সমাজ এবং দেশ উপকৃত হবে এবং নানা ধরনের কুসংস্কার থেকে মুক্ত হবে বলে তিনি বিশ্বাস করেন আর তার জন্য নিযুক্ত ময়না প্রকল্প তিনি চালু করেছেন বলে জানিয়েছেন মুখ্যমন্ত্রী যিটো ভাৰতীয় ন্যায় সংহিতা হ'ল এই ন্যায় সংহিতাত এটা ডাঙৰ ক্লজ আহিছে যিটোৰ বিষয়ে মই আপোনালোকক আগতে অনুৰোধ কৈছিলোঁ যে কোনোবা ছোৱালী সৰু বয়সত যদি বিয়াও হয় স্বামীয়ে যদি সেই বিবাহিত মহিলাগৰাকীৰ লগতো ছেক্সুৱেল ৰিলেশ্যন কৰে তাক ধৰ্ষণ বুলিয়েই ধৰি লোৱা হ'ব এইটো বৰ্তমান ভাৰতীয় ন্যায় সংহিতাত কোৱা হৈছে গতিকে যদি সন্তান জন্ম হয় তেতিয়াহ'লেতো ই প্ৰমাণিত হৈ যাব যে নিৰ্দিষ্ট সময়ৰ আগতেই বিবাহ কৰিলে নাম্বাৰ ওৱান বিবাহৰ পিছত যৌন সম্পৰ্ক স্থাপন কৰিলে তাৰমানে দুটা ক্ৰাইম তেওঁলোকৰ ওপৰত পৰিব অহা নৱেম্বৰ ডিচেম্বৰ মাহত বাল্য বিবাহৰ বিৰুদ্ধে অসম আৰক্ষীয়ে আৰু এটা অভিযান চলাব কিন্তু যোৱা এটা বছৰত অসমত বিভিন্ন এন জি অ' আহিছে আৰু অসম চৰকাৰে বাল্য বিবাহৰ বিৰুদ্ধে লোৱা প্ৰচেষ্টা কিমান ফলপ্ৰসূ হৈছে তাক চাবৰ বাবেও যত্ন কৰিছে গোটেইকেইটা এন জি অ'ৰ ৰিপৰ্টত এইটোৱে আহিছে যে অসমত বাল্য বিবাহ বহু পৰিমাণে বন্ধ হৈছে সেইকাৰণে মই ভাবোঁ যে যদিও পুলিচে একশ্যন চলাব প্ৰথম বছৰত আমি যিমান লোকক গ্ৰেপ্তাৰ কৰিছিলোঁ সিমান লোকক আমি হয়তো এইবাৰ গ্ৰেপ্তাৰ কৰিব নোৱাৰোঁ আৰু ইয়াৰ মাজত বহুকেইজন সৰু বয়সতে বিয়া কৰোৱা স্বামীক বিভিন্ন আদালতে পস্ক আইনৰ অধীনত কাৰাদণ্ড দিছে এটা সময়ত ইয়াত এটা প্ৰচাৰ হৈছিলে যে উচ্চ ন্যায়ালয়ে আমাক বেয়া পাইছে আমাক কিবা চেঞ্চৰ কৰিছে এনেকুৱা কথা কিছুমান কোৱা হৈছিলে কিন্তু তাৰ বিপৰীতে যোৱা এবছৰত আমাৰ বহুকেইখন ন্যায়ালয়ে বাল্য বিবাহৰ ক্ষেত্ৰত পুলিচৰ সপক্ষে ৰায়দান কৰি ইয়াৰ অভিযুক্তসকলক পস্ক আইনৰ অধীনত চৈধ্য বছৰলৈকেও কাৰাদণ্ড বিহিছে গতিকে মই ভাবোঁ যে বোধ নিগেটিভ এণ্ড এফাৰ্মেটিভ দুইটা কাম ইতিবাচক পদক্ষেপো আমি লৈ আছো আৰু আইনী ব্যৱস্থাও আমি লৈ আছোঁ আৰু তাৰ ফলত দুহেজাৰ ছাব্বিছ চনলৈকে অসমত বাল্য বিবাহ বন্ধ হ'ব বুলি মোৰ এটা ধাৰণা বা অভিমত আছে মই আগতে কোৱাৰ দৰে যে আৰ্থিক প্ৰতিবন্ধকতাই হ'ল চাইল্ড মেৰেজ বা চাইল্ড ট্ৰেফিকিঙৰ এটা মূল কাৰণ এই আঁচনিখনে এটা সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব বুলি মই আশা কৰোঁ কাৰণ কোনো ভাৰতৰ কোনো ষ্টেটতে ইমান ডাঙৰ ইণ্টাৰভেনশ্যন আজিলৈকে হোৱা নাই গতিকে মই ভাবোঁ যে ই এটা বহুত ডাঙৰ পজিটিভ ইম্পেক্ট এটা পেলাব গোটেই ব্যৱস্থাটোৰ ওপৰত আৰু বহুত সময়ত আমাৰ ল'ৰাসকলেও কয় যে আমাক কিয় আঁচনিটো দিয়া নাই আজিৰ আলোচনাই অন্তত ল'ৰাসকলৰো এটা দৃষ্টিভংগী কৰিব যে ই হিতাধিকাৰীৰ সৃষ্টি কৰা আঁচনি নহয় যে কোনোবাই আমাক ভোট দিব তাৰ কাৰণে আমি টকা দিম এই আঁচনিখনৰ এটা মহান উদ্দেশ্য আছে গতিকে কেতিয়াবা কেতিয়াবা মোক লগ কৰিলে ল'ৰাবিলাকে কয় যে মামা দাদা আপুনি আমাক একো নিদিয়ে কিন্তু এইটো কোনো ভোটৰ কাৰণে কৰা স্কীম নহয় ইয়াৰ এটা সুদূৰ প্ৰসাৰী এটা সামাজিক লক্ষ্য আছে আপডেট